চলিত বৰ্ষৰ মে মাহতেই আলোচনা পন্থী আলফাৰ সৈতে শান্তি চুক্তি পাঁচ দশকজোৰা এখন ৰাম অন্ত পৰাৰ দিশত অৱশেষত এটা ভাল খবৰ। ৰঙালী বিহুৰ বতৰতে এই ভাল খবৰটো দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। স্বাধীন অসমৰ দাবীত সহস্ৰ সংগ্ৰাম ত্যাগ কৰি আলোচনাৰ পথ মুকলি কৰা আলোচনাপন্থী আলফাৰ দাবী সংগ্ৰামক ন্যায্যতা দিবলৈ আগবাঢ়িছে নতুন দিল্লী। ইতিমধ্যে আলোচনাপন্থী আলফাৰ দাবীৰ প্ৰতি সঁহাৰি জনাই কেন্দ্ৰীয় চৰকাৰে শান্তি চুক্তিৰ খচৰা প্ৰদান কৰিছে আলোচনাপন্থী আলফা নেতাক। এই কথা সদৰি কৰি আজি নতুন দিল্লীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে মে মাহতেই আলফা আৰু কেন্দ্ৰ ৰাজ্য চৰকাৰৰ শান্তি চুক্তিৰ সম্ভাৱনা। আলফা প্ৰটক্সৰ লগত ডিছকাশ্যন চলি আছে আৰু মই আশা কৰোঁ যে এই মাহৰ ভিতৰতে মে মাহৰ ভিতৰতে প্ৰটক্সৰ লগত আমি শান্তি চুক্তি কৰিব পাৰিম বুলি সেইধৰণে আমি আগুৱাই গৈছোঁ। তেওঁলোকক ড্ৰাফ্ট এখন দিয়া হৈছে, খচৰা দিয়া হৈছে। অৱশ্যে তেওঁলোকে যদি নিবিচাৰে তেতিয়াহ'লে হয়তো আমি পিছলৈকে ঠেলিব লাগিব, কিন্তু যদি আমি ভাবোঁ যে নহয় খচৰাখনৰ ভিত্তিত তেখেতসকলে স্বাক্ষৰ কৰে তেতিয়ালৈতো মে মাহতে প্ৰটক্সৰ লগত আমাৰ শান্তি চুক্তি হোৱাৰ সম্ভাৱনা থাকিব। উল্লেখযোগ্য যে সহস্ৰ সংগ্ৰাম ত্যাগ কৰি মূলসুঁতিলৈ অহা এক বৃহৎ সংখ্যক আলফা সদস্য আৰু কেন্দ্ৰীয় সমিতিৰ নেতৃত্বই আলোচনাৰ জৰিয়তে কেন্দ্ৰ ৰাজ্যৰ সৈতে এক মীমাংসাত উপনীত হোৱাৰ বাবে আগবাঢ়িছিল। ইয়াৰ বাবে ৰাজ্যৰ বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁইৰ নেতৃত্বত জাতীয় অভিৱৰ্তন অনুষ্ঠিত কৰি খচৰা প্ৰস্তুত কৰিছিল আলোচনাপন্থী আলফাই। আৰু এই দাবী চনত 2011 চনতেই কেন্দ্ৰীয় চৰকাৰক অৰ্পণ কৰিছিল আলোচনাপন্থী আলফাৰ নেতৃত্বই। এই দাবী চনদৰ ওপৰত কেইবাবাৰো কেন্দ্ৰ ৰাজ্যৰ সৈতে আলোচনাপন্থী আলফাই ত্ৰিপাক্ষিক বৈঠকত মিলিত হৈছিল। শেহতীয়াকৈ 4টা বছৰ ধৰি আলোচনা প্ৰক্ৰিয়া স্থবিৰ হৈ যোৱাৰ পিছত কেন্দ্ৰীয় চৰকাৰে শান্তি চুক্তিৰ খচৰা প্ৰস্তুত কৰি চলিত এপ্ৰিল মাহত আলফাৰ কেন্দ্ৰীয় নেতৃত্বক অৰ্পণ কৰিছে। কিন্তু মুখ্যমন্ত্ৰীৰ বক্তব্যৰ বিপৰীতে আলোচনাপন্থী আলফাৰ সাধাৰণ সম্পাদক অনুপ চেতিয়াই ক'লে কেন্দ্ৰীয় চৰকাৰে প্ৰদান কৰা শান্তি চুক্তিৰ খচৰাৰ পৰ্যালোচনা কৰাৰ বাবে সময়ৰ প্ৰয়োজন হ'ব। মই ভাবোঁ মে মাহৰ ভিতৰত চুক্তি হ'ব বুলি ভবাটো অকণমান আগতীয়া হ'ব নেকি, গতিকে যদি হয় ভালেই কথা, কিন্তু যিখন খচৰা দিছে সেই খচৰাখনৰ ওপৰত যথেষ্টখিনি পৰ্যালোচনা কৰিবলগীয়া আছে। আমাক জাতীয় অভিৱৰ্তনে যিখন দাবী চনত প্ৰস্তুত কৰি দিছিল সেই জাতীয় অভিৱৰ্তনৰ লগতো আমি আলোচনা কৰিব লাগিব। এই মুহূৰ্তত আৰু এটা প্ৰশ্নও উত্থাপন হৈছে, স্বাধীন অসমৰ দাবীত এতিয়াও অটল আলফা স্বাধীনৰ মুখ্য সেনাধ্যক্ষ পৰেশ বৰুৱা। তেনেস্থলত আলোচনাপন্থী আলফাৰ সৈতে এই শান্তি চুক্তি কিমান দূৰ ফলপ্ৰসূ হ'ব? আলোচনাপন্থী আলফাৰ নেতা অনুপ চেতিয়াই ক'লে আলোচনাপন্থী আলফা আৰু আলফা স্বাধীন এতিয়া দুটা পৃথক গোট। যিহেতু তেওঁলোক এটা সুকীয়া সংগঠন, আমি এটা সুকীয়া হৈ পৰিছোঁ, গতিকে তেওঁলোকৰ লগত কেনেকৈ ধৰণে ভাৰত চৰকাৰে ডিল কৰে সেইটো এটা তেওঁলোকৰ সুকীয়া কথা হ'ব। আৰু আমাৰ লগত যিটো ভাৰত চৰকাৰ প্ৰয়োজন অনুভৱ কৰিছে যে তেওঁলোকৰ লগত চুক্তি কৰাৰ প্ৰয়োজন আছে, গতিকে এইটো উপলব্ধি ভাৰত চৰকাৰে কৰিছে কাৰণে আমাৰ লগত চুক্তি কৰিবলৈ আগবাঢ়িছে। কাৰ্যত 5 দশকজোৰা এক সংগ্ৰামৰ অন্ত পৰাৰ দিশত কেন্দ্ৰীয় চৰকাৰে শান্তি চুক্তিৰ জৰিয়তে অসমক কি দিব? বা আলোচনাপন্থী আলফাই দাবী কৰা সাংবিধানিক ৰক্ষা কবচ, ৰাজনৈতিক আৰু ভূমিৰ অধিকাৰ কিমান দূৰ কাৰ্যকৰী কৰিব কেন্দ্ৰীয় চৰকাৰে? নতুন দিল্লীৰ পৰা অংকুৰ কলিতা আৰু গুৱাহাটীৰ পৰা মুকুট ৰয়ৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।